নমস্কাৰ এই ভিডিঅ'টোৰ যোগেদি কিছুসংখ্যক চাকৰিৰ খবৰ দিব বিচৰা হৈছে আৰু এইখিনি কেতিয়া এপ্লাই কৰিব লাগিব কি কৰিব লাগিব সকলো কথা জনোৱা হ'ব সমগ্ৰ শিক্ষাৰ ফালৰ পৰা এই বিজ্ঞাপন প্ৰকাশ হৈছে মিছন ডাইৰেক্টৰে ৰিকুৱেষ্ট দিছে আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে সাত ফেব্ৰুৱাৰী মই আপোনালোকক সবিশেষ জনাম আৰু এইখিনিতে আপোনালোকক কওঁ যিখিনি চাকৰি ওলাইছে এই চাকৰিখিনি অৰ্হতা কি আৰু কোনে কোনে এপ্লাই কৰিব পাৰিব কি কি প'ষ্ট ওলাইছে এই গোটেই সবিশেষ কথাখিনি আপোনালোকে গোটেই এডভাৰটাইজটো চালে পাব আৰু গোটেই ভিডিঅ'টোত মই চমুকৈ মাত্ৰ ইনফৰ্মেশ্যনকেইটা শ্বেয়াৰ কৰিম আৰু সবিশেষ আপোনালোকে জানিবৰ বাবে এই এডভাৰটাইজটো আপোনালোকে চাব লাগিব আৰু এডভাৰটাইজটো আপোনালোকে পাব কুমাৰ বসন্ত আছাম নামৰ যিটো ফেচবুকৰ পেজ আছে সেই পেজটো আপোনালোকে চাব এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত মই কুমাৰ বসন্ত আছাম ফেচবুক পেজটোৰ লিংক দি থ'ম সেই তেনেতকৈ চাব পাৰিব আৰু অন্যথা আপোনালোকে ফেচবুকত গৈ কুমাৰ বসন্ত আচাম পেজটো আপোনালোকে ছাৰ্চ কৰিবলৈ চাব লাইক আৰু ফল' কৰি থ'ব পে'জটো আৰু গোটেই এডভাৰটাইজটো মই তাতে দি থ'ম আপোনালোকে চাব পাৰিব এতিয়া ইয়াতে কি আছে আপোনালোকক মই দেখুৱালোঁ যে সাত ফেব্ৰুৱাৰীৰ ভিতৰত এপ্লাই কৰিব লাগিব লাষ্ট ডেট অফ ছাবমিশ্যন এপ্লিকেশ্যন ইজ ছেভেন ফেব্ৰুৱাৰী ইয়াতে লিখা আছে লিখিছে মই স্ক্ৰীণত ডাঙৰকৈ দেখাইছোঁ আৰু পষ্টখিনি বয়স মানে আচলতে ইয়াতে ৱৰ্কিং যি টিচাৰ কাৰণে দিছে পঁচপন্ন বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব গতিকে বয়সৰ উৰ্ধতম সীমা পঁচপন্ন বছৰ আৰু প'ষ্টখিনি কি মই কৈ দিছোঁ বেচিক এইটো ব্লক ৰিচৰ্চ পাৰ্চন বি আৰ পি বুলি কয় এডভাৰটাইজ ফৰ চিলেকশ্যন অফ ব্লক ৰিচ'ৰ্চ পাৰ্চন আণ্ডাৰ সমগ্ৰ শিক্ষা আছাম আৰু চাকৰিখিনি কি কি মই সেইখিনিও কৈ দিছোঁ চমুকৈ আৰু সবিশেষ আপোনালোকে চাব পাৰিব ফেচবুকৰ পেজটোৰ পৰা মোৰ চাকৰিৰ সংখ্যা পাঁচশ তিয়াল্লিছটা পাঁচশ তিয়াল্লিছটা পোষ্টৰ ভিতৰত লেংগুৱেজৰ আৰ পি আছে ৰিচৰ্চ পাৰ্চন আছে দুশ এঘাৰটা মেথমেটিক্সৰ আৰ পি আছে এশ চৈধ্যটা চাইন্সৰ আছে এশ পোন্ধৰটা আৰু ছ'চিয়েল ছাইন্সৰ আছে এশ তিনিটা এই মুঠতে পাঁচশ তিয়াল্লিছটা প'ষ্ট আছে তাৰপিছত এইটো ডিষ্ট্ৰিক্ট ৱাইজ লিখা আছে কোন ডিষ্ট্ৰিকত কিমান প'ষ্ট খালী হৈ আছে গতিকে এইখিনিয়ে কি কৰিব লাগিব গম পাইছে আপোনালোকে চি আৰ চি চি যিসকল আছে বা টিচাৰ ষ্টুডেণ্ট যিসকল আছে স্কুলবিলাকত তেওঁলোকক একাডেমিক ছাপৰ্ট দিব লাগিব ৰিচৰ্চ পাৰ্চন হিচাপে কাম কৰিব লাগিব আচলতে যিটো ব্লক ৰিচৰ্চ পাৰ্চন বুলি কৈছে চমুকৈ তেওঁলোকক ৰিচৰ্চ পাৰ্চন বুলিয়েই কয় তেওঁলোকৰ কৰ্তব্যটো হৈছে যে স্কুল এখনৰ ষ্টুডেণ্ট বা শিক্ষকসকল বা চি আৰ চি চিসকল সকলোকে একাডেমিক ছাপৰ্ট এটা দিব লাগিব মানে বিভিন্ন ট্ৰেইনিং চেইনিং লৈ সেইমতে সেই চি আৰ চি চিসকলক বা শিক্ষকসকলক বা ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন বিষয়ৰ ওপৰত সেই প্ৰশিক্ষণখিনি দিব লাগিব আৰু ইয়াৰ কাৰণে অৱশ্যে কোৱালিফিকেশ্যনটো এনেকুৱা আছে যে সাত বছৰ কমেও সাত বছৰ অভিজ্ঞতা থকা হ'ব লাগিব ৰেগুলাৰ বা এছ এছ এ কণ্ট্ৰেকচুৱেল হিচাপে চাকৰি কৰা ৰেগুলাৰ টিচাৰসকলো পাৰিব এছ এছ এ কণ্টেক্স সকলো পাৰিব কিন্তু ইয়াতে ছাইন্স ছাবজেক্টৰ কাৰণে মাষ্টাৰ ডিগ্ৰী লাগিব লগতে বি এড লাগিব নহয় ডি এল এড লাগিব আৰু মেথছৰ কাৰণে তেনেকৈ মাষ্টাৰ ডিগ্ৰী লাগিব মেটছত আৰু বি এড বা ডি এল এ লাগিব আৰু লেংগুৱেজৰ কাৰণে ঠিক সেইদৰে সেই লেংগুৱেজ ছাবজেক্টত মাষ্টাৰ ডিগ্ৰী আৰু বি এড ডি এল এ লাগিব মোটামুটি মই চুমুকৈ কৈ দিছোঁ আৰু ছ'চিয়েল ছাইন্সৰ কাৰণেও সেইখিনি কথা আছে প'ষ্ট গ্ৰেজুৱেশ্যন ইন আৰ্টছ ডিচিপ্লিন হেভিং ছ'চিয়েল চাইন্স ছাবজেক্ট পলিটিকেল চাইন্স হিষ্ট্ৰী জিঅ্ৰাফি এডুকেশ্যন ছ'চিয়লজি ইত্যাদি মানে গ্ৰেজুৱেট লেভেলত থকা হ'ব লাগিব ডিগ্ৰী পৰ্যায়ত আচলতে এই ছাবজেক্টখিনি যদি থাকে পলিটিকেল ছায়েঞ্চ হিষ্ট্ৰি জিঅ্ৰাফি এডুকেশ্যন চ'চিয়লজি ইত্যাদি সেই সেই ছাবজেক্টখিনি থকা লোকে তেতিয়া ছ'চিয়েল ছায়েন্সৰ আৰ পিৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু বয়সৰ সীমাটো গম পাইছে দুহেজাৰ একৈছ চনৰ এক জানুৱাৰীত সৰ্বোচ্চ বয়স হ'ল পঁচপন্ন বছৰ আৰু চৰকাৰী বা প্ৰভিন্সিয়েলাইজ যি মিডল স্কুল বা হাইস্কুল মিডল স্কুল বা হাইস্কুলত সাত বছৰৰ অভিজ্ঞতা থাকিব লাগিব এইখিনি হ'ল মূল কথা আৰু আপোনালোকে গোটেই ডিটেইলছখিনি মই ক'লোৱে কুমাৰ বসন্ত আছাম ফেচবুক পেজত আপলোড কৰি থোৱা হ'ব আপোনালোকে তাৰ পৰা এডভাৰটাইজটো চাই ল'ব ধন্যবাদ এইখিনি কথাকৈ আজি সামৰিছোঁ চাই থাকিব ইউটিউবত কুমাৰ বসন্ত আসাম যদিহে ফেচবুকত চাই আছে পেজটো লাইক কৰিব ফ'ল' কৰিব ধন্যবাদ